নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনাক আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আজিৰ ভিডিঅ'টোত আমি চন্দ্ৰযান থ্ৰীৰ ওপৰত কেইটামান অতি প্ৰয়োজনীয় প্ৰশ্নোত্তৰ লৈ আহিছোঁ গতিকে পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক আৰু ভিডিঅ'টোত আগলৈ যোৱাৰ আগতে আপোনালোকক জনাব বিচাৰিছোঁ যে ইতিমধ্যে আমাৰ চেনেলৰ তৰফৰ পৰা অসমৰ সকলো ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ আঠ হাজাৰতকৈও অধিক প্রশ্নৰে সম্পূৰ্ণ পাঠ্যক্ৰম অনুসৰি এখন পি ডি এফ ই বুক প্ৰস্তুত কৰা হৈছে যদিহে আপোনালোকে এই ই বুকখন ডাউনলোড কৰিব বিচাৰে তেন্তে ডেছক্ৰিপশ্যনত দিয়া থকা লিংকটোত ক্লিক কৰি অতি কম মূল্যত ডাউনলোড কৰিব পাৰে ধন্যবাদ আজিৰ প্ৰথম প্ৰশ্নটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ ইণ্ডিয়াছ থাৰ্ড লোনাৰ মিছন ভাৰতৰ তৃতীয়টো চন্দ্ৰ মিছনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দি ভাৰতৰ তৃতীয়টো চন্দ্ৰ মিছনৰ নাম হ'ল চন্দ্ৰযান থ্ৰী নেক্সট কুৱেশ্যন দিয়া আছে হোৱেণ্ডিট চন্দ্ৰয়ান থ্ৰী ৱাজ লাঞ্চড চন্দ্ৰযান থ্ৰী কেতিয়া উৎক্ষেপন কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি দুহেজাৰ তেইছ চনৰ চৈধ্য জুলাই তাৰিখে চন্দ্ৰযান থ্ৰী উৎক্ষেপন কৰা হৈছিল নেক্সট কুৱেশ্যন দিয়া আছে হুৱেণ্ডিড চন্দ্ৰয়ান থ্ৰী এণ্ট তাৰ লোনাৰৰ বিদ চন্দ্ৰযান থ্ৰী কেতিয়া চন্দ্ৰ কক্ষপথত প্ৰৱেশ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি দুহেজাৰ তেইছ চনৰ পাঁচ আগষ্ট তাৰিখে চন্দ্ৰযান থ্ৰী চন্দ্ৰৰ কক্ষপথত প্ৰৱেশ কৰিছিল নেক্সট কুৱেশ্যন দিয়া আছে হুৱেণ্ডিট দ্য বিক্ৰম লেণ্ডাৰ ছেপাৰেট ফ্ৰম দ্য প্ৰপালচন মডিউল অফ চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰীৰ প্ৰপালচন মডিউলৰ পৰা বিক্ৰম লেণ্ডাৰখন কেতিয়া পৃথক হৈছিল ইয়াৰ সুদ্ধি দুহেজাৰ তেইছ চনৰ সোতৰ আগষ্ট তাৰিখে চন্দ্ৰযান থ্ৰীৰ প্ৰপালচন মডিউলৰ পৰা বিক্ৰম লেণ্ডাৰখন পৃথক হৈছিল নেক্সট কুৱেশ্যন দি আছে হুৱেণ্ডিট চন্দ্ৰযান থ্ৰী লেণ্ডন দ্য মোন চন্দ্ৰযান থ্ৰী কেতিয়া চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি দুহেজাৰ তেইছ চনৰ তেইছ আগষ্ট তাৰিখে চন্দ্ৰযান থ্ৰী চন্দ্ৰ পৃষ্ঠত অৱতৰণ কৰিছে চন্দ্ৰয়ান থ্ৰী হেজ লেণ্ডেড এট হুইচ পল অৱ দ্য মুন চন্দ্ৰযান থ্ৰী চন্দ্ৰৰ কোনটো মেৰুত অৱতৰণ কৰিছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দি চন্দ্ৰযান থ্ৰী চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিছে নেক্সট কুৱেশ্যন দি আছে হোৱাট ইজ দ্য নেম অফ দ্য লেণ্ডাৰ মডিউল অফ চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰীৰ লেণ্ডাৰ মডিউলৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি চন্দ্ৰযান থ্ৰীৰ লেণ্ডাৰ মডিউলৰ নাম হ'ল বিক্ৰম নেক্সট কুৱেশ্যন দি আছে হোৱাট ইজ দ্য নেম অফ দ্য ৰবাৰ মডিউল অফ চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰীৰ ৰবাৰ মডিউলৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ চন্দ্ৰযান থ্ৰীৰ ৰভাৰ মডিউলৰ নাম হ'ল প্রজ্ঞান নেক্সট কুৱেশ্যন দিয়া হৈছে হুইটছ এজেঞ্চি মেনুফেক্সাৰ্ড এণ্ড লাঞ্চ চন্দ্ৰয়ান থ্ৰী কোনটো সংস্থাই চন্দ্ৰযান থ্ৰী নিৰ্মাণ কৰি উৎক্ষেপন কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি ইছৰো অৰ্থাৎ ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অর্গেনাইজেশ্যন সংস্থাটোৱে চন্দ্ৰযান থ্ৰী নিৰ্মাণ কৰি উৎক্ষেপন কৰিছিল নেক্সট কুৱেশ্যন দি আছে আউ লং ডি টি টেক্স চন্দ্ৰয়ান থ্ৰী টু লেণ্ড অন দ্য মু চন্দ্ৰযান থ্ৰী চন্দ্ৰত অৱতৰণ কৰিবলৈ মুঠ কিমান দিন সময়ৰ প্ৰয়োজন হৈছিল ইয়াৰ সুদ্ধ উত্তৰটো হ'ব চি চন্দ্ৰযান থ্ৰী চন্দ্ৰত অৱতৰণ কৰিবলৈ মুঠ চল্লিছ দিন সময়ৰ প্ৰয়োজন হৈছিল নেক্সট কুৱেশ্যন দি আছে হোৱাট ইজ দ্য ছেটেলাইট কেটেলগ নাম্বাৰ এছাইন টু চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰীক নিযুক্ত কৰা ছেটেলাইট কেটেলগ নম্বৰটো কি ইয়াৰ সুদ্ধাৰ উত্তৰটো হ'ব এ চন্দ্ৰযান থ্ৰীক নিযুক্ত কৰা ছেটেলাইট কেটেলগ নম্বৰটো হ'ল ফাইভ ছেভেন থ্ৰী টু জিৰ' নেক্সট কুৱেশ্যন দি আছে হু ইজ দ্য চেয়াৰমেন অফ ইছৰো ইছৰোৰ বৰ্তমান অধ্যক্ষ কোন ইয়াৰ সুদ্ধাৰ উত্তৰটো হ'ব এ ইছৰ বৰ্তমান অধ্যক্ষ হ'ল এছ সোমনাথ নেক্সট কুৱেশ্যন দিয়া আছে হুইজ দ্য মিছন ডাইৰেক্টৰ অফ চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰীৰ মিছন সঞ্চালক কোন ইয়াৰ সুদ্ধৰ উত্তৰটো হ'ব চি চন্দ্ৰযান থ্ৰীৰ মিছন সঞ্চালক হ'ল এছ মোহনা কুমাৰ নেক্সট কুৱেশ্যন দিয়া আছে হুইজ দ্য এছ'চিয়েট মিছন ডাইৰেক্টৰ অফ চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰীৰ সহযোগী মিছন সঞ্চালক কোন ইয়াৰ সুদ্ধটো হ'ব বি চন্দ্ৰযান থ্ৰীৰ সহযোগী মিছন সঞ্চালক হল জি নাৰায়ণন কুৱেশ্যন দিয়া হুই ইজ দ্য প্ৰজেক্ট ডাইৰেক্টৰ অফ চন্দ্ৰযান থ্ৰী চন্দ্ৰযান থ্ৰীৰ প্ৰকল্প সঞ্চালক কোন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি চন্দ্ৰযান থ্ৰীৰ প্ৰকল্প সঞ্চালক হল পি বীৰামুঠু ফেল নেক্সট কুৱেশ্যন দি আছে হু ইজ দ্য মেইন লিডাৰ অফ চন্দ্ৰয়ান থ্ৰী মিছন চন্দ্ৰযান থ্ৰী মিছনৰ মূল নেতৃত্ব কোনে দিছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি ঋতু কৰি দল শ্ৰীবাস্তৱে চন্দ্ৰযান থ্ৰী মিছনৰ মূল নেতৃত্ব দিছে নেক্সট কুৱেশ্যন দিয়া হৈছে হোৱাট ইজ দ্য নেম অফ দ্য মেইন ৰকেট ইঞ্জিন অৱ চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰীৰ মূল ৰকেট ইঞ্জিনৰ নাম কি ইয়াৰ সুদ্ধৰ উত্তৰটো হ'ব দি চন্দ্ৰযান থ্ৰীৰ মূল ৰকেট ইঞ্জিনৰ নাম হ'ল চি ই টুৱেণ্টি ক্ৰাইজেনিক ইঞ্জিন নেক্সট কুৱেশ্যন দি আছে হোৱাট ইজ দ্য ট'টেল পে'লড মাছ অফ চন্দ্ৰযান থ্ৰী চন্দ্ৰযান থ্ৰীৰ মুঠ পে'ল ভৰ কিমান ইয়াৰ সুদ্ধৰ উত্তৰটো হ'ব এ চন্দ্ৰযান থ্ৰীৰ মুঠ পেইলোড ভৰ হ'ল তিনি হাজাৰ নশ কেজি নেক্সট কুৱেশ্যন দি আছে হোৱাট ইজ দ্য পেলোড মাছ অৱ দ্য লেণ্ডাৰ মডিউল অফ চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰীৰ লেণ্ডাৰ মডিউলৰ পেলোট ফৰ কিমান ইয়াৰ সুদ্ধৰ উত্তৰটো হ'ব বি চন্দ্ৰযান থ্ৰীৰ লেণ্ডাৰ মডিউলৰ পেলোট ফৰ হ'ল এক হাজাৰ সাতশ বাৱন্ন কেজি নেক্সট কুৱেশ্যন দি আছে হোৱাট ইজ দ্য ৱেট অৱ দ্য প্ৰজ্ঞান ৰভাৰ অৱ চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰীৰ প্ৰজ্ঞান ৰভাৰৰ ওজন কিমান ইয়াৰ শুদ্ধৰ উত্তৰটো হ'ব ডি চন্দ্ৰযান থ্ৰীৰ প্ৰজ্ঞান ৰভাৰৰ ওজন হ'ল ছাব্বিছ কেজি নেক্সট কুৱেশ্যন দি আছে হাউ মেনী হুইলছ আৰ ডিয়াৰ ইন দ্য প্ৰজ্ঞান ৰভাৰ প্ৰজ্ঞান ৰভাৰত কিমানটা চকা আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি প্ৰজ্ঞান ৰভাৰত ছয়টা চকা আছে নেক্সট কুৱেশ্যন দিয়া আছে হোৱাট ইজ দ্য মিছন লাইফ অৱ দ্য লেণ্ডাৰ মডিউল অফ চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰীৰ লেণ্ডাৰ মডিউলৰ মিছন লাইফ কিমান ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ চন্দ্ৰযান থ্ৰীৰ লেণ্ডাৰ মডিউলৰ মিছন লাইফ হ'ল এক চন্দ্ৰ দিন অৰ্থাৎ পৃথিৱীৰ চৈধ্য দিন নেক্সট কুৱেশ্যন দি আছে হোৱাট ইজ দ্য মিছন লাইফ অব দ্য ৰভাৰ মডিউল অফ চন্দ্ৰযান থ্ৰী চন্দ্ৰযান থ্ৰীৰ ৰভাৰ মডিউলৰ মিছন লাইফ কিমান

নেক্সট কুৱেশ্যন দিয়া আছে হু ইজ দ্য ভেহিকেল ডাইৰেক্টৰ অফ চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰীৰ বাহন সঞ্চালক কোন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি চন্দ্ৰযান থ্ৰীৰ বাহন সঞ্চালক হ'ল বিজু চি থমাছ নেক্সট কুৱেশ্যন দিয়া আছে হাউ মেনী মডিউলছ ৱে ডেয়াৰ ইন চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰিত মুঠ কিমানটা মডিউল আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি চন্দ্ৰযান থ্ৰিত মুঠ তিনিটা মডিউল আছিল আৰু এই মডিউল তিনিটা হ'ল প্ৰপালচন মডিউল লেণ্ডাৰ মডিউল আৰু ৰভাৰ মডিউল কুৱেশ্যন আছে হোৱাট ইজ দ্য নেম অফ দ্য ট্ৰেকিং নেটৱৰ্ক ইউজ বাই ইছৰো আফটাৰ দ্য লেণ্ডিং অফ চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰী অৱতৰণ কৰাৰ পিছত ইছৰোৱে ব্যৱহাৰ কৰা ট্ৰেকিং নেটৱৰ্কটোৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ চন্দ্ৰযান থ্ৰী অৱতৰণ কৰাৰ পিছত ইছৰোৱে ব্যৱহাৰ কৰা ট্ৰেকিং নেটৱৰ্কটোৰ নাম হ'ল এষ্ট্ৰেক অৰ্থাৎ ইউৰোপীয়ান স্পেচ ট্ৰেকিং কুৱেশ্যন আছে হুইচ ফিউল ৱাজ ইউজ টু পাৱাৰ দ্য ছেকেণ্ড ফেজ অফ চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰীৰ দ্বিতীয় পৰ্যায়ৰ শক্তি প্ৰদানত কণ্টো ইন্ধন ব্যৱহাৰ কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দি চন্দ্ৰযান থ্ৰীৰ দ্বিতীয় পৰ্যায়ৰ শক্তি প্ৰদানত তৰল অক্সিজেন আৰু হাইড্ৰজেন ব্যৱহাৰ কৰা হৈছিল নেক্সট কুৱেশ্যন দি আছে হোৱাট ইজ দ্য বাজেট অফ চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰীৰ বাজেট কিমান ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি চন্দ্ৰযান থ্ৰীৰ বাজেট প্ৰায় ছশ পোন্ধৰ কোটি টকা নেক্সট কুৱেশ্যন দি আছে হোৱাট ইজ দ্য নেম অব দ্য ৰকেট ইউজ বাই ইছৰ টু লান চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰী উৎক্ষেপনৰ বাবে ইছৰ ব্যৱহাৰ কৰা ৰকেটটোৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি চন্দ্ৰযান থ্ৰী উৎক্ষেপনৰ বাবে ইছৰই ব্যৱহাৰ কৰা ৰকেটটোৰ নাম হ'ল এল ভি এম থ্ৰী এম ফ'ৰ নেক্সট কুৱেশ্যন দি আছে উইথ হুইটছ মেছেজ ডিট চন্দ্ৰয়ান টু ৱেলকাম চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান টুৱে কোনটো বাৰ্তাৰে চন্দ্ৰযান থ্ৰিক আদৰণি জনাইছিল ইয়াৰ শুদ্ধ হ'ব এ চন্দ্ৰযান টুৱে ৱেলকাম বা ডি বাৰ্তাটোৰে চন্দ্ৰযান থ্ৰীক আদৰণি জনাইছিল নেক্সট কুৱেশ্যন দি আছে হুইচ কাউণ্ট্ৰিজ ছাকচেছফুলি লেণ্ডেড স্পেচ ক্ৰাফ্ট অন দ্যা মোন বিফ'ৰ ইণ্ডিয়া ভাৰতৰ পূৰ্বে কোন কোন দেশে সফলতাৰে চন্দ্ৰত মহাকাশযান অৱতৰণ কৰিছিল ইয়াৰ সূত্ৰতো হ'ব দেই ভাৰতৰ পূৰ্বে আমেৰিকা ৰাছিয়া আৰু চীন এই তিনিখন দেশে সফলতাৰে চন্দ্ৰত মহাকাশযান অৱতৰণ কৰিছিল নেক্সট কুৱেশ্যন দি আছে হুইটছ ৰাছিয়ান স্পেচ ক্ৰাফ্ট ৱাজ এক্সপেক্টেড টু লেণ্ড অন দ্য মুন বিফ'ৰ চন্দ্ৰ এণ্ড থ্ৰী বা ক্ৰেষ্টন নাইনটিন আগষ্ট টু থাউজেণ্ড এণ্ড টুৱেণ্টি থ্ৰী চন্দ্ৰযান থ্ৰীৰ পূৰ্বে কোনখন ৰাছিয়াৰ মহাকাশযান চন্দ্ৰত অৱতৰণ হোৱাৰ আশা আছিল যদিও দুহেজাৰ তেইছ চনৰ ঊনৈশ আগষ্টত দুৰ্ঘটনাগ্ৰস্ত হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি চন্দ্ৰযান থ্ৰীৰ পূৰ্বে ৰাছিয়াৰ লুনা টুৱেণ্টি ফাইভ নামৰ মহাকাশযানখন চন্দ্ৰত অৱতৰণ হোৱাৰ আশা আছিল যদিও দুই হাজাৰ তেইছ চনৰ ঊনৈশ আগষ্ট তাৰিখে দুৰ্ঘটনাগ্ৰস্ত হয় নেক্সট কুৱেশ্যন আছে হুইজ কল্ড ইণ্ডিয়াছ ৰ'কেট মেন ভাৰতৰ ৰকেট মহিলা বুলি কাক কোৱা হয় ইয়াৰ সুদ্ধৰ উত্তৰটো হ'ব বি ঋতু কৰিধল শ্ৰীবাস্তৱক ভাৰতৰ ৰকেট মহিলা বুলি কোৱা হয় নেক্সট কুৱেশ্যন আছে হুইজ ননেছ দা ৰকেট মেন অৱ ইণ্ডিয়া ৰকেট মেন অৱ ইণ্ডিয়া বুলি কাক জনা যায় ইয়াৰ সুদ্ধৰ উত্তৰটো হ'ব বি ডক্তৰ কে শিৱনক ৰ'কেট মেন অৱ ইণ্ডিয়া বুলি জনা যায় নেক্সট কুৱেশ্যন দে আছে হুইচ নোন এজ দ্য মুনমেন অফ ইণ্ডিয়া কাক ভাৰতৰ চন্দ্ৰমানু বুলি জনা যায় ইয়াৰ সুত্ৰটো হ'ব এ ডক্তৰ মাইলছামী আন্নাডুৰাইক ভাৰতৰ চন্দ্ৰমানুহ বুলি জনা যায় নেক্সট কুৱেশ্যন দে আছে হোৱাট ইজ দ্য নেম অফ দ্য ইনষ্ট্ৰুমেণ্ট ইউজ টু মেজাৰ চেচমিক এক্টিভিটি এৰাউণ্ড দ্য লেণ্ডিং চাইট অফ চন্দ্ৰয়ান থ্ৰী চন্দ্ৰযান থ্ৰীৰ লেণ্ডিং চাইটৰ চাৰিওফালে ভূমিকম্পৰ কাৰ্যকলাপ জুখিবলৈ ব্যৱহাৰ কৰা যন্ত্ৰটোৰ নাম কি ইয়াৰটো হ'ব দি চন্দ্ৰযান থ্ৰীৰ লেণ্ডিং চাইটৰ চাৰিওফালে ভূমিকম্পৰ কাৰ্যকলাপ জুখিবলৈ ব্যৱহাৰ কৰা যন্ত্ৰটোৰ নাম হ'ল আই এল এছ এ অৰ্থাৎ ইনষ্ট্ৰুমেণ্ট ফৰ লিউনাৰচেচমিক এক্টিভিটি নেক্সট কুৱেশ্যন আছে উইথ ইকুইপমেণ্ট অফ নাচা ইজ চেণ্ড টু দ্য মুন থ্ৰু বিক্ৰম লেণ্ডাৰ নাচাৰ কোনটো সঁজুলি বিক্ৰম লেণ্ডাৰৰ জৰিয়তে চন্দ্ৰলৈ প্ৰেৰণ কৰা হৈছে ইয়াৰ সূত্ৰতো হ'ব এ নাচাৰ এল আৰ এ অৰ্থাৎ লেজাৰ ৰেট্ৰ'ৰিফ্লেক্টৰ এৰে নামৰ সঁজুলিটো বিক্ৰম লেণ্ডাৰৰ জৰিয়তে চন্দ্ৰলৈ প্ৰেৰণ কৰা হৈছে নেক্সট কুৱেশ্যন দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য প্লেচ হুৱেৰ চন্দ্ৰ এণ্ড থ্ৰী লেণ্ডেড চন্দ্ৰযান থ্ৰী অৱতৰণ কৰা ঠাইখনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ চন্দ্ৰযান থ্ৰী অৱতৰণ কৰা ঠাইখনৰ নাম হ'ল শিৱশক্তি নেক্সট কুৱেশ্যন দি আছে এট হোৱাট টাইম ডিট চন্দ্ৰয়ান থ্ৰী লেণ্ড অন দা মোন অনি থাৰ্ড আগষ্ট টু থাউজেণ্ড এণ্ড টুৱেণ্টি থ্ৰী চন্দ্ৰযান থ্ৰিয়ে তেইছ আগষ্ট দুহেজাৰ তেইছ চনৰ কিমান বজাত চন্দ্ৰত অৱতৰণ কৰিছিল ইয়াৰ সুত্তৰ দৰটো হ'ব চি চন্দ্ৰযান থ্ৰীয়ে দুহেজাৰ তেইছ চনৰ তেইছ আগষ্ট তাৰিখে সন্ধিয়া ছয় বাজি চাৰি মিনিটত চন্দ্ৰত অৱতৰণ কৰিছিল নেক্সট কুৱেশ্যন আছে হোৱাডডে' উইল বি ছেলিব্ৰেটেড অন টুৱেণ্টি থাৰ্ড আগষ্ট তেইছ আগষ্ট দিনটো কি দিৱসৰূপে পালন কৰা হ'ব ইয়াৰ সুতৰ্তৰটো হ'ব এ তেইছ আগষ্টৰ দিনটো ভাৰতত ৰাষ্ট্ৰীয় মহাকাশ দিৱসৰূপে পালন কৰা হ'ব